হয়, ইতিমধ্যে শোণিতপুৰ লোকসভা সমষ্টিত তিনিগৰাকী প্ৰাৰ্থী বিজেপি, কংগ্ৰেছ আৰু আপৰ তিনিগৰাকী প্ৰাৰ্থীৰ প্ৰচাৰ তুংগত উঠিছে। বৰ্তমান আমি উপস্থিত আছোঁ আপৰ যিগৰাকী প্ৰাৰ্থী ঋষিৰাজ কৌণ্ডিন্য, তেওঁৰ সৈতে। দীৰ্ঘদিন ধৰি তেওঁ প্ৰচাৰ চলাই আছে বিভিন্ন অঞ্চলত গৈ, বা বিহপুৰীয়াৰ পৰা ঢেকীয়াজুলি পৰ্যন্ত তেওঁ প্ৰচাৰ চলাই আছে। বৰ্তমান আপৰ যি আপুনি প্ৰাৰ্থীত্ব আগবাঢ়িছে, গতিকে প্ৰচাৰ কেনেধৰণে আগবাঢ়িছে? আপৰ প্ৰচাৰ অলপ বেলেগ ধৰণৰ হয়। আমি আগতে দেখি থকাৰ নিচিনা যিবিলাক ৰাজনৈতিক দলে গৈ সাংঘাতিক ৰভা পেণ্ডেল দি পেলাই বিনি পেলাই পেলাই লেকচাৰ দিয়া, আমাৰ তেনেকুৱা নহয়। আমি ৰাইজৰ ডোৰ টু ডোৰ, এইটো পকেট মিটিং বুলি কয়, আমি তেনেকৈ প্ৰত্যেকটো পঞ্চায়তত প্ৰায় যথেষ্টখিনি বুথত মানুহখিনি মিলাই লৈ তেওঁলোকৰ দুখ দুৰ্দশাৰ বিষয়ে কথা পাতোঁ, কি হৈছে, কি কেনেকৈ হয়, আৰু দিল্লী আৰু পাঞ্জাবত কেনেকৈ চৰকাৰে মানুহৰ বাবে কিছুমান বস্তু সলনি কৰিব পাৰিছে, সেই বস্তুবিলাকৰ পক্ষত আলোচনা কৰিছোঁ আৰু ৰাইজে সেইবোৰ আদৰি লৈছে। ইতিমধ্যে বিজেপি প্ৰাৰ্থীগৰাকীয়ে কৈছে যে শোণিতপুৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতাই নহ'ব, উত্তৰ পূবৰ ভিতৰত তেওঁ সৰ্বাধিক ভোটত জয়লাভ কৰিব শোণিতপুৰ সমষ্টিত তেওঁৰ দাবী। ভাবাটো ভাবি থাকে সকলোৱে। দিল্লীত ভাৰতীয় জনতা পাৰ্টীৰ চেণ্ট্ৰেল চৰকাৰ চলি থকা অৱস্থাত 67টা ছিটত জয়লাভ কৰি আম আদমী পাৰ্টীয়ে যিদৰে ৰেকৰ্ড ব্ৰেক কৰিছিলে, সেইদৰে এইবাৰ ৰাইজে ৰেকৰ্ড ব্ৰেক কৰিবলৈ বাবে আগবাঢ়িছে বুলি আমি ভাবোঁ। শোণিতপুৰতো একেই, আম আদমী পাৰ্টীৰ ক্ষেত্ৰত ৰাইজ থিয় হ'ব এবাৰ। প্ৰতিদ্বন্দ্বিতা প্ৰত্যেকজন ৰাইজে মূল্য বৃদ্ধিৰ, ৰাইজৰ দুৰ্দশা আৰু ৰাইজৰ ওপৰত কৰা বিভিন্ন ধৰণৰ চৰকাৰী প্ৰতাৰণাৰ বিৰুদ্ধে সকলোজন ৰাইজে এইবাৰ ইলেকশ্যন খেলিছে। ইয়াত আম আদমী পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মই এজন সন্মুখত থকা সেনাপতিহে, বাকী ইলেকশ্যন ৰাইজে খেলিছে এইবাৰ। ইতিমধ্যে অৰবিন্দ কেজৰিৱাল, আম আদমী পাৰ্টীৰ দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কালি ইডিয়ে তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰিলে। তেওঁলৈ নবাৰ চমন জাৰি কৰা হৈছিল, তাৰপিছত ইডিয়ে যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰিলে, আজি আদালতত হাজিৰ কৰোৱা হ'ব। অৰবিন্দ কেজৰিৱালৰ অসম ভ্ৰমণো আছিল, কি ক'ব? অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ অসম ভ্ৰমণ আছিল, আৰু যিহেতু তেওঁ এতিয়া আদালতৰ কাৰাগাৰৰ ভিতৰৰ পৰাই মুখ্যমন্ত্ৰী হিচাপে কাম চলাই যাব, দিল্লীৰ ৰাইজে যিখিনি সহায় সুবিধা চৰকাৰৰ পৰা পায় তাৰ পৰা কেতিয়াও বঞ্চিত নহয়। আৰু অসমলৈ অহাৰ ক্ষেত্ৰত আজি আমাৰ তাত যিটো প্ৰগ্ৰেম চলি আছিলে অসমতো কেজৰিৱাল, আমি প্ৰত্যেকজন মানুহে অৰবিন্দ কেজৰিৱালৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে অসমত ৰাইজৰ ওচৰলৈ গৈ আছোঁ, আমি ৰাইজৰ হকে কাম কৰি আছোঁ।